হয় দৰঙৰ বুঢ়া আৰক্ষী চকীত এক অমানৱীয় ঘটনা সংঘটিত হৈছিল 8 তাৰিখে, 8 ছেপ্টেম্বৰৰ দিনাখন এক অমানৱীয় ঘটনা সংঘটিত হৈছিল। 3গৰাকী মহিলা আৰু 1গৰাকী পুৰুষক গুৰুলা গুৰুলকৈ আৰক্ষীয়ে প্ৰহাৰ কৰিছিল। আৰু সেই ভিজুৱেল আমি নিউজ লাইভৰ দৰ্শকসকলক আমি দেখুৱাম, ফটো সহকাৰে দেখুৱাম। 8 তাৰিখে বুঢ়া আৰক্ষী চকীত কি ঘটনা সংঘটিত হৈছিল, যথেষ্ট মহিলা 3গৰাকী মহিলাক আচলতে গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল। এই মোৰ লগত 2গৰাকী মহিলা আছে বৰ্তমান, যি ভুক্তভোগী মহিলা তেখেতসকল আছে মোৰ লগত। আমি তেখেতসকলৰ নাম ক'ব নোৱাৰোঁ, কাৰণ আমি তেখেতসকলৰ নাম জনাব নোৱাৰোঁ আপোনালোক, কিন্তু ঘটনাটো আমি সবিশেষ জনাব পাৰিম, আমি জানিবলৈ যত্ন কৰিম কি হৈছিল ঘটনাটো। আমি যি 2গৰাকী মহিলাক, আচলতে আৰু 1গৰাকী মহিলা আছে আমাৰ লগত, উপস্থিত নাই, কিন্তু তথাপিতো 3গৰাকী মহিলা, মই পুনৰবাৰ কৈছোঁ, 3গৰাকী মহিলা আৰু 1গৰাকী পুৰুষক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিছিল, প্ৰকৃত আছামী নাপায় প্ৰহাৰ কৰিছিল। আৰু সেই কথা আজি পোহৰলৈ আহিছে, আমি অকণমান জানিবলৈ যত্ন কৰিছোঁ কি হৈছিল ঘটনাটো। বাইদেউ আপোনালোকক প্ৰহাৰ কৰিছে, আমি ফটোত দেখিছোঁ বহুত বেয়াকৈ মাৰিছে আৰক্ষীয়ে, কিহৰ বাবে? দাদা এটা ছোৱালী পলাই আনিছিল আপোনাৰ হেৰি 3 তাৰিখে, আনাৰ পিছত দাদা ক'ত ৰাখিছিল সেইটো আমি নাজানো। 8 তাৰিখে ৰাতি 1:30 বজাত পুলিচ আহিছিল, আপোনাৰ বুঢ়া আৰক্ষী আহি গেটৰ ওপৰেদি পাৰ হৈ ইয়াতে আহিছে। আহোঁতে পুলিচক সুধিলোঁ, বহিব দিলোঁ ফাৰ্ষ্টতে, বহন্তে ধৰি তেতিয়া মই সুধিলোঁ যে কি কেছত আহিছে। তেতিয়া পুলিচটো অচি কৈছে, মহেন্দ্ৰ শৰ্মা কৈছে যে বেছি উস্তাদি নামাৰিবা। মই বোলো ছাৰ কওক আমাৰ কি কেছ, আমিতো একো কেছ মামলা আমাৰতো নাই। তেতিয়া তেখেতে নকয় ফেলে, তেতিয়া বিনীতা গগৈক হেৰি কৈছে, কৈছে গ্ৰেপ্তাৰ কৰে না কৈছে। তেতিয়া আমি কৈছিলোঁ কি গ্ৰেপ্তাৰ কৰক, কথাটো কওক আমাক কি হৈছে, নকৈ পেলাই তাৰপিছত অচি ধৰি উঠি আহিলা। সিহঁতে ডেৰেছো দা নাই, চিভিলো আহিছে, আহি মানে কি পিষ্টলটো দি মাথাটো দিছে, বেছি কথা নক'বি গুলিয়াই দিম এনেকৈ ক'লে। তেতিয়া মোৰ হাজবেণ্ড মই ওলালোঁ, ওলাওঁতে ধৰি তাত লৈ গ'ল সাতগাঁও, সাতগাঁও বাইদেউহঁতৰ ঘৰত লৈ গ'ল, ভণ্টিৰ ঘৰত লৈ গ'ল। ভণ্টিক মানে নানান ধৰণৰ বেভিচাৰ ভাষা কৈছিল, ভণ্টিক মানে কি নলালা, নলাই বাইদেউৰ তাত গ'ল। বাইদেউকো মানে সেনেকৈ পিষ্টলটো হেৰি কৰিছে, বাইদেউ কৈছে কি কেছত আছে আমাক কওক আমি নাজানো। তাৰপিছত বাইদেউক কৈছে বেছি কথা নক'বি। তাই মহেন্দ্ৰ শৰ্মাই পিষ্টলটো পুৰা মাথাত থৈছে, ভিন্দৰো থৈছে, বাইদেউৰো থৈছে। তাৰপিছত আমি চবকেইটা ওলালোঁ, লগত আমাৰ গাঁৱৰ মানুহ আনিছিল, সেই মানুহজনে কোনোদিন আমাৰ ঘৰ চিনিয়ে নাপায়, সেই দুইজনে কোনোদিন চিনি নাপায়। তাৰপিছত ধৰি আমাক গাড়ীত ল'লে, গাড়ীত লওঁতে আমি ক'লোঁ ছাৰ আমি একো নাজানো আমাক ক'ত লৈ যায়। তেতিয়া আমি মই চাইছিলোঁ কি দিছপুৰৰ আৰক্ষী আছিল নে, মই চাইছিলোঁ দিছপুৰৰ আৰক্ষী নাই, নহয় মই চিন্তা কৰি কৰি গাড়ীখন বহি যাই আছোঁ যে কোনো পুলিচৰ সহায় নোহোৱা কৰি আমাক এনে কৰি পুলিচে হঠাতে ৰাতি এনেকৈ লৈ কি কেছ। তাৰপিছত আমি যাই আছোঁ, পুলিচে লৈ যাইছে, আমি যাই আছোঁ, আমাক মানে ক'তো মোৰ পেচাব কৰাও লাগছিল কিন্তু পুলিচে দিয়া নাছিল। তেতিয়া মোৰ হাজবেণ্ডে কৈছিল যে এখেত বেমাৰী, কিডনী পাথৰ আছে, এখেতক পেচাব কৰিব দিয়ক, নহ'লে এখেত হেৰি হৈ যাব। তাৰপিছত ধৰি আপোনাৰ দিলে বহুত দূৰত, সেইটো জাগা মই চিনি নাপাওঁ শালমৰাৰ ভিতৰত। তাৰপিছত বুঢ়া আৰক্ষী থানা যেতিয়া আমি পালোঁ, পোৱাৰ পিছত হেৰি কৰিলে, বহিব দিলে এখন চকীত, বহিব আমাৰ চাৰিজনীকে একেলগে বহিব দিলে। দিয়াৰ পিছত অচি কৈছে ক'ত আছে দাদা ক, তেতিয়া আমি কৈছিলোঁ ছাৰ আমি নাজানো ক'ত লৈ গৈছে কি কৰিছে আমি নাজানো। তেতিয়া ধৰি কৈছে কি বিনীতাক কৈছে এন্ধুক মাৰ, ডগ্ৰা মাৰে না কৈছে। তেতিয়া মোৰ সৰু ভণ্টিক মানে ৰুমৰ পৰাই মাৰি লৈ গৈছিল, সৰু ভণ্টিক ফাৰ্ষ্টতে কোবালা, কোবালে পুলিচক অফিচাৰক মই ক'লোঁ যে ছাৰ আমি বিনদুখী আমাক নামাৰিব, আমি কোনো ভুল কৰা নাই, নাই নুশুনে নুশুনে। তেখেতে মাৰিলে ভণ্টিক, মাৰাৰ পিছত নেক্সট বাৰ মোক মাৰিলে, মোক মাৰাৰ পিছত মই ছাৰক মই মানে বেহুজ হৈ গ'লোঁ। বেহুজ হৈ যাওঁতে মানে কৈছে পুলিচ অফিচাৰে কৈছে এক্টিং কৰিব আছে, এক্টিং কৰিব আছে। তেতিয়া পুলিচে ভৰি দি লাঠি মাৰি দিছে হি। তেতিয়া মই ভৰি পুলিচক কৈছোঁ ছাৰ আপোনাক ৰিকুৱেষ্ট কৰিছোঁ আমাক নামাৰিব, আমি বিন্দুসী আমাক কিয় এনেকৈ মাৰি আছে। তাৰপিছত ধৰি নাই বেছিকৈ মাৰ বেছিকৈ মাৰ। তাত পুলিচেও মানে কি এইবিলাকত হানি দিছে আপোনাৰ, এইবিলাক হানি চানি দি বিনীতা বহুত মাৰ, আৰু কেইটামান পুলিচ আছে সেইবিলাকৰ নাম নাজানো আমি। আৰু তেখেতৰ ড্ৰাইভাৰটো আমাক নানান ধৰণৰ অত্যাচাৰ কৰিছে, ড্ৰাইভাৰটো মানে কি এনেকৈ হানি চানি দিছিল। তাৰপিছত দিয়াৰ পিছত ধৰি তাত বাইদেউক মাৰিলে, বাইদেউৰ মানে কি 2 মাহে বাচ্চা গাত আছিল, বাইদেউ মানে গাড়ীখনত যাওঁতে মানে কি মুখেদি মানে কি উকে উকে যাই আছিল। যাই থাকোঁতে বাইদেউ তাৰমানে পুলিচে তাই সুধিছিল যে আপোনাৰ কি প্ৰব্লেম, বাইদেউ কৈছিল মোৰ যে বাচ্চা আছিল গাত এনেকুৱা এনেকুৱা, তথাপিও মানে কি পুলিচে তাক মাৰিয়ে আছে মাৰিয়ে আছে। তাৰপিছত উপায় নাই, আমি ভৰি দি খোজপাত বেনৰ হত আমি বহুত মানুহক ফোন মাৰিছিলোঁ, যোগাযোগ কৰিছিলোঁ, অচি মোবাইলবিলাকো কাঢ়ি লৈছিল, লৈ আমি যোগাযোগ কৰি দাদাই কিবা কৰি গম পালা যে মোৰ ভণ্টিহঁতক মাৰি আছে। তেতিয়া দাদাই আহি নিজে আপোনাৰ বুঢ়া থানাত নিজে হাজিৰ হৈছিল, হোৱাৰ পিছত দাদাক জেলত দিলা, ছোৱালীজনীক বাহিৰত থলা। ছোৱালীজনী আহি কৈছিল যে বাইদেউহঁতক মাৰিব আপুনি ক'ত পাৰ্মিশ্যন পাইছে।
সেইখিনি যাতে ছোৱালীজনী কৈছে বুঢ়াৰ আৰক্ষী ছোৱালীজনীকো নানান ধৰণৰ অত্যাচাৰ কৰিছে সেই ছোৱালীজনীক। কৰাৰ পিছত ছোৱালীজনীক তাৰ ধৰি হেৰি গ'লে তাত বহুত কথা সুধিলে, সুধি মেলি কৈছিল কি মাৰিছে আৰু গোটেই চাৰি চাৰি ছোৱালীজনীকো বহুত মাৰিছে। মাৰাৰ পিছত দাদাক লগাবত সুমি দিলে, দাদাকো বহুত মাৰিছে, দাদাৰ পুৰা একদম পুৰা দাদাই খোজে কাঢ়িব নোৱাৰা হৈ গৈছে। দাদাই বেহুজে মাটিত পৰি গৈছিল, আমাৰ চকুৰ আগত মাৰিছে। কিন্তু তাৰ ধৰি এনেকুৱা কওঁতে ছোৱালীজনী বাৰে বাৰে কৈছিল যে মই এখেতক ভাল পাওঁ, মই নিজে আছোঁ, এখেতক নামাৰিব। তথাপি মানে আমি সেইটো কথাত যাম, কিন্তু আপোনাক আৰু এটা কথা, আমি ইমান দিন কিয় জনোৱা নাছিল আপোনালোকে, আৰক্ষীৰ কোনোবা উচ্চ পদস্থ আৰক্ষীৰ বিষয়ে জনাইছিল নাই সেইটো আমাক নাজানো, কিন্তু এনে ওচৰৰ মানুহ কৈছিল কি আমাৰ দেউতাক জনাওঁ বুলি ক'ব জনাওঁ বুলি কৈছিল। কিন্তু দেউতাক কৈছিল যে যদি ল'ৰা ছোৱালী থানাত হাজিৰ দিব লাগে মই মঙলবাৰে যেনেকৈ নহওক ল'ৰা ছোৱালী দি দিম, সেনেকৈ কৈছিল। কিন্তু মঙলবাৰত হেৰিটো নুশুনি তেওঁলোকে সোমবাৰে আহি ৰাতি আমাক এইবিলাক ঘটনা কৰিলে।